সেইদিনা প্ৰেয়সীক কথা দিয়া মতেই তেওঁ আজি অসমৰ মুখ্যমন্ত্ৰী। যুগ্ম জীৱনৰ 22 বছৰ, স্বামী হিচাপে তেওঁ কিমান সফল, এগৰাকী সফল স্বামী। সেইদিনা প্ৰেয়সীক কথা দিয়া মতেই তেওঁ আজি অসমৰ মুখ্যমন্ত্ৰী। যুগ্ম জীৱনৰ 22টা বছৰ খুব কম দিনো নহয়। পত্নী ৰিণিকী ভূঞাৰ সৈতে একেলগে বাট বোলাৰ প্ৰতিশ্ৰুতিত আজিও অটল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বুধবাৰ অৰ্থাৎ 7 জুন ৰিণিকী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 22 সংখ্যক বিবাহ বাৰ্ষিকী আছিল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিবাহ বাৰ্ষিকীৰ দিনটোত সকলোৱে এবাৰ চৰ্চা কৰিছিল হিমন্ত বিশ্ব শৰ্মাৰ ব্যক্তিত্বক লৈ। ডাইনেমিক শব্দটোৰ সঠিক প্ৰয়োগ কেৱল এটা নামৰ সৈতেই ভালদৰে হয়। 2021 চনৰ 10 মে'ৰ দিনটো অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনলৈ এক বৃহৎ পৰিৱৰ্তন আহিছিল। পদে পদে প্ৰত্যাহ্বান, সকলোৰে মনত এটাই প্ৰশ্ন, কোন হ'ব, কোন হ'ব অসমৰ মুখ্যমন্ত্ৰী, কোন হ'ব, সৰ্বানন্দ সোণোৱাল নে হিমন্ত বিশ্ব শৰ্মা? সকলো কথাৰে উত্তৰ 2 বছৰ পূৰ্বে লাভ কৰিছিল অসমবাসীয়ে। মুখ্যমন্ত্ৰী হিচাপে ৰাজ্যৰ দায়িত্বভাৰ নিজৰ হাতত তুলি লৈছিল হিমন্ত বিশ্ব শৰ্মা। এয়া ৰাজনীতিৰ কথা, ৰাজনীতিৰ এই পৰিক্ৰমাটো জানো অকলে আগবঢ়াই নিছে। ৰাজনৈতিক সমপৰিক্ৰমাৰ লগতে মুখ্যমন্ত্ৰী হোৱাৰ পাছতে শপত গ্ৰহণলৈ কাষে কাষে আছিল এগৰাকী বিশেষ মহিলা, তেওঁ আন কোনো নহয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী ভূঞা শৰ্মা। প্ৰতি খোজতে তেওঁৰ লগত চাহ হৈ ৰৈ থকা মানুহগৰাকীয়ে ৰিণিকী ভূঞা শৰ্মা। মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণৰ দিনা তেওঁৰ কাষতে ৰৈ মাস্কখন ঠিক কৰি দিয়াৰ পৰা তেওঁৰ সেই সময়খিনিত সাহস যোগোৱালৈ চাহ হৈ আছিল ৰিণিকী ভূঞা শৰ্মা। বিভিন্ন সময়ত তেওঁৰ সাহস লৈ থিয় দিছে শৰ্মাই। সেই কৃতজ্ঞতা মুখ্যমন্ত্ৰীয়ে যতেই যেনেকৈ পাৰে প্ৰকাশো কৰিছে। মুখ্যমন্ত্ৰী হোৱাৰ প্ৰক্ৰিয়াটোৰ পৰা আৰম্ভ কৰি কাম কাজলৈ সকলোতে আছে প্ৰত্যাহ্বান। কেতিয়াবা যদি সমালোচিত হৈছে, কেতিয়াবা সৰ্বশ্ৰেষ্ঠ বুলি আখ্যাও পাইছে। অসমবাসীয়ে সচৰাচৰ দেখা মুখ্যমন্ত্ৰীৰ চৰিত্ৰবোৰতকৈ পৃথক এক চৰিত্ৰৰ মুখামুখি হৈছে। কোনোৱে যদি পৃথক চৰিত্ৰটো বাবা দিছে, কোনোৱে আকৌ এজন মুখ্যমন্ত্ৰীৰ চৰিত্ৰ কেনেকৈ হ'ব পাৰে বুলি সমালোচনা কৰিছে। কিন্তু তেওঁ কৰ্মত অটল, তেওঁ যেনেদৰে অটল, তেওঁৰ পত্নী ৰিণিকো স্থিতপ্ৰজ্ঞ। নিজ কাম সুচাৰুৰূপে চলাই নিয়া দুয়োৱে কেতিয়াও কটুক্ৰুটি এৰা নাই। ৰাজনীতিৰ মানুহ তেওঁ, ৰাজনীতিৰ মাজে মাজে চলি আছে ব্যক্তিগত জীৱন। ৰাজনীতিকৰ ব্যক্তিগত জীৱনত প্ৰাইভেচীৰ স্থান খুবেই কম। তেওঁৰ ব্যক্তিগত দিনটো সেয়ে অকলে উদযাপন কৰাৰ বিপৰীতে ৰাজ্যৰ বিভিন্ন স্থানৰ শুভাকাংক্ষী সামাজিক মাধ্যমত তেওঁৰ বিশেষ দিনটোত শুভেচ্ছাৰে উপজাই পেলোৱাও এতিয়া পৰিলক্ষিত হৈছিল।